हेलो फ्रेंड्स मोर चेनेल टिलै स्वागतम सनाइसु स्वाभिमान धारावाहिकत अनिरुद्धर भनेकर चरित्रत अभिनय करि थका रिमलिर प्रकृत परिचयतु आपनलकेउ होइतु जानिबो बिचारे नहयने जदि बिचारे तेनहले भिडियोतु सम्पूर्णकै साबो आरो एतालके जदि एइ चेनेलतु सब्सक्राइब करा नाय तेनहले सब्सक्राइब करू बेल नोटिफिकेशनतु दबाय रखिबो गतिके बलक भिडियोलै आगबारहु बन्धु बान्धवी हकल रिमलिर प्रकृत नाम होइसे जयश्रीनाथ जयश्रीनाथर जन्म হৈছিল হুৱালকুছিত 1997 চনৰ 12 এপ্ৰিল তাৰিখে জয়শ্রীৰ ঘৰত মতা নাম অৰ্থাৎ নিক নামটো হৈছে মুনু বৰ্তমান জয়শ্রী গুৱাহাটীত থাকে জয়শ্রীয়ে স্কুল শিক্ষা আৰম্ভ কৰিছিল হুৱালকুছিৰ শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ পৰা আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাত অৱতীৰ্ণ হয় হুৱালকুছিৰ জুনিয়ৰ আৰ্টছ এণ্ড কমাৰ্চ কলেজৰ পৰা বৰ্তমান জয়শ্রীয়ে গুৱাহাটীতে থাকি পঢ়াৰ লগতে অভিনয় ক্ষেত্ৰখনৰ লগতো জড়িত হৈ আছে জয়শ্রীনাথে প্ৰথমবাৰৰ বাবে স্বাভিমান ধাৰাবাহিকতে অভিনয় কৰিছে জয়শ্রীনাথ এগৰাকী ভাল ডান্সাৰ হয় বন্ধু বান্ধৱীসকল আপোনালোকেও জনাবচোন জয়শ্রীৰ অভিনয় চাই আপোনালোকে কেনেকুৱা পাইছে তলত কমেন্ট কৰি জনাবলৈ নাপাহৰিব সো জয়শ্রীৰ বিষয়ে এখিনি আছিল যদি আপোনালোকে ভিডিওটো চাই ভাল পালে তেনহলে লাইক শেয়ার আৰু কমেন্ট কৰি জনাব নাপাহৰিব চেনেলটো সাবস্ক্রাইব কৰি বেল নোটিফিকেশনটো অন কৰিব এনিটৰি ভিডিওসমূহ পাই থাকিবৰ বাবে